নমস্কার বন্ধুবান্ধৱীসকল, অনুৰাগিনী ধাৰাবাহিকখনৰ যোৱাটি অন্তত আমি দেখিবলৈ পাওঁ যে প্ৰীতমে অনুষ্কাক বিয়া কৰোৱাৰ কথা ঘৰত ক'ব খুজিছিল যদিও সি ধৃতিক দেখি ৰৈ যায়। ইফালে প্ৰিয়াঞ্চীৰ দেউতাকে সপোনে প্ৰিয়াঞ্চীক বিয়া কৰোৱাৰ আগতে দিয়া প্ৰতিশ্ৰুতিৰ কি হ'ল এইবুলি সোধে। আনফালে উজ্জীৱন দাই ধৃতিক প্ৰীতম আৰু অনুষ্কাৰ কথা কয়, পিছে ধৃতিয়ে এই কথাত বিশ্বাস নকৰে। পিছত ধৃতিয়ে প্ৰীতম আৰু অনুষ্কাক একেলগে বিচনাত দেখি উজ্জীৱন দাৰ কথাটো উপলব্ধি কৰে। বন্ধুসকল, অনুৰাগিনী ধাৰাবাহিকখনৰ আজিৰ সন্দটিত আমি দেখিবলৈ পাম যে অনুষ্কা আৰু প্ৰীতমক একেলগে দেখি ধৃতিয়ে মনত বৰ আঘাত পায় আৰু তাইক ঘৰৰ ওপৰলৈ গৈ নাচিবলৈ ধৰে। ইফালে প্ৰিয়াঞ্চীৰ দেউতাকে সপোনক ঘৰ যোৱা হৈ থাকিবলৈ জোৰ কৰে, কিন্তু সপোনে এই কথাত আপত্তি জনায় আৰু সি অকলে ঘৰলৈ উভতি আহে। আনফালে ধৃতিয়ে অনুষ্কাই তাইৰ লগত কিয় এনেকুৱা কৰিছে আৰু তাই প্ৰীতমৰ পৰা কি বিচাৰে এই কথাটো সোধে। তাকে দেখি অনুষ্কাই প্ৰীতমৰ ওচৰলৈ যায় আৰু প্ৰীতমে তাইক বিয়া কৰোৱাৰ কথা ঘৰত ক'বলৈ কয়। এতিয়া প্ৰীতমে বাৰু কি কৰিব, সি অনুষ্কাক বিয়া কৰোৱাৰ কথা ঘৰত ক'ব নেকি? আপোনালোকৰ কোন বাৰু অনুৰাগিনী ধাৰাবাহিকখনৰ আজিৰ সন্দটি চাবলৈ অপেক্ষা কৰি আছে কমেণ্ট বক্সত নিশ্চয় জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল লাগিল তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।